নমস্কাৰ। এই মুহূৰ্তত দিবলৈ আছে গুৰুত্বপূৰ্ণ খবৰ। এছ আই জুনমণি ৰাভাৰ দুৰ্ঘটনাৰ ৰহস্যৰ সন্ধানত মাৰাথন অভিযান চলাইছে চি বি আইৰ দলে। বিগত কেইবাদিনে অসমত বাহৰ পাতি থকা চি বি আইৰ দলটোৱে আজি পুৱাই ৰাওনা হৈছে লখিমপুৰলৈ। লখিমপুৰৰ জখলাবন্ধাত জুনমণি দুৰ্ঘটনা হৈছিল যদিও লখিমপুৰৰ সৈতে এটা সম্পৰ্ক আছিল জুনমণিৰ। নকল খুনৰ বিৰুদ্ধে অভিযান চলাবলৈ কেইবাবাৰো লখিমপুৰলৈ গৈছিল জুনমণি ৰাভা। জুনমণিৰ মৃত্যুৰ পাছতো লখিমপুৰৰ সৈতে সম্পৰ্ক কথাবোৰ পোহৰলৈ আহিছিল। সেয়ে এইবাৰ নগাঁৱৰ পৰা লখিমপুৰলৈ ৰাওনা হৈছে চি বি আইৰ দলটো। গুৱাহাটী আৰু নগাঁও তদন্ত কৰি এইবাৰ জুনমণিৰ কাণ্ডৰ সৈতে প্ৰত্যক্ষ অথবা পৰোক্ষভাৱে হওক জড়িত হৈ থকা লখিমপুৰতো তদন্ত চলাব চি বি আইৰ দলটোৱে। জুনমণি ৰাভা কাণ্ডৰ সৈতে জড়িত হৈ পৰিছিল লখিমপুৰৰ নকল খুন আৰু জালনোট চক্ৰ। নগাঁও জিলা আৰক্ষী অপৰাধ শাখাৰ অতিৰিক্ত আৰক্ষী অধীক্ষক ৰূপজ্যোতি কলিতা জুনমণি ৰাভাই বহুবাৰ লখিমপুৰলৈ অভিযান চলাবলৈ গৈছিল। লখিমপুৰ আৰক্ষীৰ অৱগত নকৰাকৈ জুনমণি ৰাভাৰ নেতৃত্বত নগাঁও আৰক্ষীৰ এটা দল লখিমপুৰত অভিযান চলাইছিল। এই অভিযানক কেন্দ্ৰ কৰিয়ে পৰৱৰ্তী সময়ত জুনমণি ৰাভাৰ দুৰ্ঘটনাৰ পূৰ্বে 15 মে'ত লখিমপুৰ সদৰ আৰক্ষী থানাত তেওঁৰ বিৰুদ্ধে ৰুজু হৈছিল 183/2023 গোচৰ। ভাৰতীয় দণ্ডবিধিৰ 120B, 395, 397, 342, 388 ধাৰাত এই গোচৰ ৰুজু হৈছিল। আটলাণ্টিক মহাসাগৰত এইবাৰ ডুব গৈছে পৰ্যটক কঢ়িওৱা এখন ছাবমেৰিন। মুঠ 5 যাত্ৰীসহ ডুব গৈছে টাইটান নামৰ ছাবমেৰিনখন। ছাবমেৰিনৰ পাইলটসহ 4 গৰাকী পৰ্যটকক লৈ টাইটানিক ডুব যোৱা সেই স্থানলৈকে আগবাঢ়িছে ছাবমেৰিন টাইটান। কিন্তু 24 ঘণ্টাৰো অধিক সময় ধৰি টাইটানৰ সৈতে সংযোগ বিচ্ছিন্ন হৈছে। আটলাণ্টিক মহাসাগৰত হঠাতে নিখোজ হৈ পৰিছে ছাবমেৰিনখন। টাইটানক বিচাৰি অভিযান আৰম্ভ কৰিছে উদ্ধাৰকাৰী দলে। ইপিনে টাইটানৰ মাত্ৰ 70 ঘণ্টাৰ বাবেহে অক্সিজেন মজুত আছে। নিউফাইলেণ্ডৰ ছেণ্ট জনছনৰ পৰা যাত্ৰা আৰম্ভ কৰিছিল ছাবমেৰিন টাইটানে। জৰুৰী পৰিস্থিতিৰ বাবে টাইটানত মজুত আছিল 96 ঘণ্টাৰ অক্সিজেন। বিশেষজ্ঞসকলৰ অনুমান যে ইতিমধ্যে 24 ঘণ্টা পাৰ হৈছে ছাবমেৰিনখন নিখোজ হোৱাৰ, তেনেক্ষেত্ৰত এতিয়া মাত্ৰ 70 ঘণ্টাৰহে অক্সিজেন মজুত আছে ছাবমেৰিনখনত। উল্লেখ্য যে টাইটানত যাত্ৰী হিচাপে আছিল ব্ৰিটেইনৰ কোটিপতি ব্যৱসায়ী হাৰ্ডিং। 59 বছৰীয়া হামিছৰ প্ৰধান নিচাই যে ন ঠাইলৈ যোৱা, নতুন নতুন বস্তু আৱিষ্কাৰ কৰা। বিগত দেওবাৰে সামাজিক মাধ্যমত তেওঁ টাইটানিকৰ ধ্বংসৱাস চাবলৈ যোৱাৰ ইচ্ছা আছে বুলি এই পোষ্ট শ্বেয়াৰ কৰিছিল। ছাবমেৰিনেৰে সেই স্থানলৈ যাব বুলিও উল্লেখ কৰিছিল আৰু ভবামতে টাইটান নামৰ ছাবমেৰিনখনত তেওঁ যাত্ৰা আৰম্ভ কৰিছিল। যাত্ৰা কিছুদূৰ আগবাঢ়িছিলহে মাত্ৰ হঠাতে সংযোগ বিচ্ছিন্ন হয় টাইটানৰ সৈতে। তাৰ পিছৰে পৰা বৰ্তমান কোনো সন্ধান ওলোৱা নাই টাইটানৰ।